ಇದು ಏನು ಇಲ್ಲ ನೆಗಲಿ ಬರ নিয়মতে নেগেটিভ মারবই না হ্যাঁ দরজাটা বিরাট মজা ড্রপকেইটা বহুত ভাল মই প্ৰথম দিনা খেলিছোঁ তাৰ এগেইনষ্ট মই পাতে কোনে কি ড্ৰপ মাৰিছে লাইটৰ প্ৰথমবাৰ খেলিছে যে প্ৰথমবাৰ খেলিছে ইজি মিস কৰিল ৰেগুলাৰ খেলি থাকিলেতো মিছ নহ'ব খেল ভাল হলে নহয় এক্সপিৰিয়েঞ্চ লাগিব এখন ক'তহে দালা দালা যা জোতা পিন্ধি Ha ha ha.